নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এই গছ ঘৰত থাকিলে আৰ্থিক উন্নতিৰ বাধা, ঘৰত অশান্তিৰ সৃষ্টি আৰু ৰোগ ব্যাধিয়ে দেখা দিব পাৰে। তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আৰ্থিক উন্নতিত বাধা আহিছে নেকি, নে ঘৰত অশান্তি আহিছে, নে ৰোগ ব্যাধি আপোনাক বেৰি বেৰি ধৰিছে? ইয়াৰ কাৰণটো আপোনাৰ ওচৰতে আছে, আপুনি হয়তো মন কৰা নাই। ভালকৈ লক্ষ্য কৰক যে আপুনি কোনো এডাল গছ ঘৰৰ বাৰীত ভুল ঠাইত লগাই থৈছে, বা সেই গছ ঘৰত থকাটো অমংগল, কিন্তু সেই গছ আপোনাৰ ঘৰৰ বাৰীত আছে। আজি এই ভিডিঅ'টোত আলোচনা কৰিম যে এই গছ ঘৰৰ বাৰীত কেতিয়াও লগাব নালাগে। ভুলতে যদি ঘৰত এই গছ লগাইছে বা বাৰীত কেনেবাকৈ হৈ গৈছে, তেন্তে আজিয়ে কাটি পেলাওক আৰু সেই ঠাইত নতুন গছ লগাওক, যাৰ দ্বাৰা আপোনাৰ ঘৰৰ কাৰণে শুভ ফল লাভ কৰিব পাৰে। এক নম্বৰতে তালগছ। ঘৰত তালগছ থকাটো অত্যন্ত অশুভ। এই তালগছক কেন্দ্ৰ কৰি বৰ্জ্যপাত পৰা সম্ভাৱনা বেছি আৰু তালগছে নিগেটিভ শক্তি বিৰাজ কৰে। আৰু সকলোতকৈ ডাঙৰ ভয়ংকৰ বিষয়টো হৈছে হঠাতে মাথাৰ ওপৰত তাল পৰা সম্ভাৱনা থাকে আৰু এই গছত অশুভ শক্তিয়ে বাস কৰে। এই গছ ঘৰৰ পৰা 50 ফুট বা 100 ফুট দূৰৈত থাকিলে কোনো অসুবিধা নহয়। 2 নম্বৰতে তেতেলী গছ। বাস্তুশাস্ত্ৰৰ মতে এই গছ ঘৰৰ ওচৰত থাকিলে সদায় সেইখন ঘৰত নিগেটিভ শক্তিয়ে বিৰাজ কৰে, কিন্তু এক প্ৰকাৰে তেতেলী গছ বহুতো গুৰুত্বপূৰ্ণ গছ। ঘৰৰ পক্ষে কিন্তু তেতেলী গছ থকাটো একেবাৰে অশুভ, কাৰণ এই গছত অশুভ শক্তিয়ে বাস কৰে। 3 নম্বৰতে কেকটাছ গছ। এই গছে ঘৰত অশান্তি কঢ়িয়াই আনে, বিশেষকৈ কাজিয়া বিবাদ আদিৰ সৃষ্টি কৰে। বাস্তুশাস্ত্ৰৰ মতে এই গছ ঘৰত ৰখাটো একেবাৰে উচিত নহয়। আজিলৈ ইমানেই, ধন্যবাদ।